গুৱাহাটী প্ৰেছ ক্লাবত উন্মোচন হল মই ৰাজসাক্ষী হব নোৱাৰো আই লেখিকা সুমিত্ৰা হাজৰিকাৰ ব্যতিক্ৰমী কবিতা সংকলন। গুৱাহাটী প্ৰেছ ক্লাবত আজি উন্মোচিত হল সমাজসেৱিকা নাৰীবাদী লেখিকা সুমিত্ৰা হাজৰিকাৰ এক অনন্য কবিতা সংকলন মই ৰাজসাক্ষী হব নোৱাৰো আই। কবিতা পুথিখন উন্মোচন কৰে বিশিষ্ট ঔপন্যাসিক কবি অৰ্থনীতিবিদ গৌতম প্ৰসাদ বৰুৱাই। বিশিষ্ট অতিথি হিচাপে উপস্থিত আছিল বিশিষ্ট ঔপন্যাসিক ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী, বিশিষ্ট প্ৰবীণ কবি আনিচ উজ জামান, বিশিষ্ট লেখিকা হৰিপ্ৰিয়া বাৰুকীয়াল বৰগোহাঁচী আৰু কবি সমালোচক শংকৰ শইকীয়া। কবি ৰাজীৱ ফুকনে সঞ্চালনা কৰা অনুষ্ঠানটোত অদীপ ফুকন, ৰিপুঞ্জয় গগৈ, ৰক্তিমা বৰুৱাকে ধৰি বহুখিনি বিশিষ্ট ব্যক্তি উপস্থিত আছিল। ইতিমধ্যে কেইবাখনো গ্ৰন্থ প্ৰকাশেৰে সাহিত্য জগতত থিতাপি লাভ কৰা সুমিত্ৰা হাজৰিকাৰ এইখন প্ৰথম কবিতা সংকলন। লেখিকাগৰাকীৰ এই কবিতা সংকলনটিয়ে পাঠকৰ আদৰ পাবলৈ সক্ষম হ'ব বুলি বিশিষ্ট অতিথিসকলে মত পোষণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ মেগনেট এনি।